এই 15 আগস্ট পোন্ধৰ আগষ্টৰ হেৰি চেকিং চলি আছোঁ আমাৰ স্পেচিয়েলি যিটো চেকিং দিছে চেকিং আমাৰ ইয়াতে হাটশিঙিবাৰীটো এৰিয়াতো আছে আৰু খাৰবান্ধাতো আমি কৰিছোঁ যিজন নিয়াৰেষ্টত যোৱাকালি এতিয়াও কৰিছোঁ আজি যোৱা নাই এতিয়া অহাকালি প্ৰগ্ৰামত আমি তাত ইয়াতে সৰু গাড়ী মটৰচাইকেল টেম্পু তাৰপিছত আপোনাৰ লাইট ভেহিকল আৰু ডাঙৰ বাছ ট্ৰাক আৰু তাকে কি কয় পিক আপ এনেকুৱা হেৰি থাকিলে আৰু সংগ্ৰহযুক্ত ব্যক্তি মানুহ থাকিলে তাৰ কাৰণে সিহঁতক খোজ খোজ কৰোঁ কেতিয়াবা আইডেণ্টি কাৰ্ডো চাওঁ আমি আৰু ব্যক্তিগত